মই নীলাভ চন্দন। মই আজি থিয়েটাৰৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে সকলোৱে জানেই যে থিয়েটাৰক এতিয়া বিতৰ্ক নেৰা হৈছে। এইটো এটা নতুন বিতৰ্ক, দেৱাশীষ বৰঠাকুৰ আৰু সুকন্যা ৰাজগুৰু। আগন্তুক নাট্যবৰ্ষত তেওঁলোকে শংকৰদেৱত চুক্তিবদ্ধ হৈছিলে। প্ৰযোজক আছিলে মানস কলিতা। আচলতে তেওঁ প্ৰাপ্যৰ ধন, প্ৰাপ্য বুলি নহয়, প্ৰাপ্যধন বুলিয়ে ক'ব লাগিব যিহেতু চুক্তিবদ্ধ হৈছে। আগধন নিদিয়াৰ বাবে, সময় অনুযায়ী নিদিয়াৰ বাবেই তেওঁলোকে চুক্তিনামা বাতিল কৰিছে। আচলতে তেওঁলোকে কৰা নাছিলে, মানস কলিতাই নিজে কৰিলে। এইটো দেৱাশীষ বৰঠাকুৰে ফেচবুক একাউণ্টৰ যোগেদি ফেচবুক লাইভত জনাইছে আৰু প্ৰমাণ সহকাৰে। গতিকে মই দৰ্শক হিচাপে এটা কথা ক'ব বিচাৰিছোঁ থিয়েটাৰৰ প্ৰযোজকসকলক। আপোনালোকে এখন থিয়েটাৰে যদি হেণ্ডেল কৰিব নোৱাৰে তেতিয়াহ'লে 2-3 থিয়েটাৰ খোলাৰ কোনো প্ৰয়োজন নাই। আৰু আমি ভাল পোৱা শিল্পীসকলৰ লগত যাতে কোনো ধৰণৰ খেলা নেখেলে, আমাৰ খুব দুখ লাগে। তেতিয়া আমি আচলতে টকা দি পেলাই নাটক চাওঁ, পইচা দি। আমি পইচা ক'ৰ পৰা, কষ্ট কৰি পেলাই পইচা ঘটিছোঁ সেইটো নক'লেও হ'ব। আমি যেতিয়া এখন নাটক চাওঁ, আমি টকা দিয়ে চাওঁ। দেখিয়ে টকাখিনি আপোনালোকৰ পৰিয়ালৰ মাজত এটা অংশ যোগ হৈ পেলাই আপোনালোকৰ পৰিয়ালটো চলিব বুলি পেলাই আমি আচলতে ভাবিছিলোঁ। গতিকে আমিতো বাকী কৰি পেলাই নাচাওঁ। প্ৰথম কথা, আমি কেছ পইচা দি পেলাই আমি নাটক চাওঁ। আৰু আপোনালোকেও তেনেদৰে কলা কৌশলীসকলক তেওঁলোকৰ চুক্তি অনুযায়ী সময়মতে, মানে তেওঁলোকৰ যিটো প্ৰাপ্যধন দিয়াটো আমি বিচাৰোঁ। কাৰণ এইটো কাৰণে তেওঁলোক আচলতে জড়িত হৈ থাকিলেহে একোখন নাটক হয়। আমি নাটক চাই ভাল পাওঁ। আজি ছেটিংছৰ 2 নহ'লে নাটক নচলে। আৰু লাইট, ছাউণ্ড, কলা কৌশলী, এইখিনি যিসকল জড়িত হৈ থাকে তেওঁলোক নহ'লে এখন নাটক কৰিব নোৱাৰে। প্ৰযোজকসকলে ভালদৰে জানে, কিন্তু জানিও ভুল কাম কৰে, চ' বেয়া লাগে। আৰু বিশেষকৈ তেওঁলোককতো আচলতে তেওঁলোকে সৰু সৰু পইচাত চুক্তি হৈ থাকে আপোনালোকৰ থিয়েটাৰত। গতিকে সেই কলা কৌশলীসকলক আপোনালোকে প্ৰাপ্যধন আদায় দিব লাগে। আৰু লগতে আমি ভাল পোৱা শিল্পীসকলৰ লগত যাতে কোনো ধৰণৰ খেলা নেখেলে, আমি খুব দুখ পাম। আৰু আপুনি যোনটো এতিয়া ভুল কৰিছে মানস কলিতা, ভাল লাগে আপোনাৰ যোৱাবাৰ নাটক আমি চাইছোঁ থিয়েটাৰত, বাউলী মোৰ প্ৰিয়া, যথেষ্ট হিট হৈছে। সেই বাউলী মোৰ প্ৰিয়াত থকা সেইবছৰ আপোনাৰ থিয়েটাৰত থকা শশাংক শেখৰ শৰ্মা, তেখেতেও আপোনাৰ প্ৰাপ্যধন আদায় পোৱা নাই বুলি কৈছে। আৰু তেওঁ এটা ফেচবুক একাউণ্টৰ জৰিয়তে, তেওঁ নিজৰ একাউণ্টৰ জৰিয়তে এটা পোষ্ট কৰিছে, আমি পাইছোঁ। আৰু তেওঁৰ পোষ্টটোৰ লগতে বহুকেইজন শিল্পীয়ে আপোনাৰ বিষয়ে জনাইছে যে আপুনি মানে তেওঁলোকৰ প্ৰাপ্যধন দিয়া নাই। চ' দিব লাগে, এইবিলাক ভুল কাম কৰিছে। আমিতো নাজানো, আমি একোখন নাটক চাওঁ, শিল্পীসকলক আমাৰ ভাল লাগে, আমি চাওঁ সেইসকল শিল্পী ক'ত থাকিব আমি আগতেই মানে বিচাৰ কৰোঁ। গতিকে তেওঁলোকক যদি আপুনি, আপোনাৰ দৰে এজন প্ৰযোজকে যদি ভুল কাম কৰে তেওঁলোকে আৰু নাটক কৰিবলৈ বা থিয়েটাৰত এগ্ৰিমেণ্ট হ'বলৈ, তেওঁলোকে ভয় কৰিব, মানে আকৌ নাপাম নেকি পইচা, যেনেকৈ আপুনি ঠগিলে বেলেগেও ঠগিব নেকি। তো কিন্তু আমি ভাল পোৱা শিল্পীকহে বিচাৰোঁ দেই। গতিকে আপুনি, আমি ভাল পোৱা শিল্পীসকলক যদি আপুনি ঠগে, তেতিয়া তেওঁলোকে যদি নেক্সট ইয়াৰৰ পৰা নাথাকোঁ বুলি কয়, বেলেগ কাম কৰিবলগীয়া হয়, তেতিয়া আমি বৰ দুখ পাওঁ যে তেওঁ থাকিব লাগিছিল, তেওঁ ভাল এক্টিং কৰিছিলে বা তেখেতলোকে ভাল কাম কৰিছিলে, তেখেতলোকক আমি থিয়েটাৰত বিচাৰোঁ। আমি দৰ্শক, আমি বিচাৰোঁ, আমি বিচাৰিলেহে আমাৰ থিয়েটাৰখন চলিব, প্ৰথম কথা। আৰু গতিকে বিশেষ ক'বলগীয়া একো নাই, এইটো ৰোজ ভিডিঅ' নহয় বা এইটো এটা বিতৰ্কমূলক ভিডিঅ' নহয়, যিহেতু দেৱাশীষ বৰঠাকুৰ
আর সুকন্যা রাজগুরু তেওঁলোক দুজন শঙ্করদেব থিয়েটারত আছিল এবছর থাকার কথা। আপুনি প্রযোজক হয় মানস কলিতাদেব শঙ্করদেবর, গতি আগধন নিদিয়ার বাবে তেওঁলোক এবছর থাকিব নোৱাৰিব। আসলে তেওঁলোক থাকিব নোৱাৰিম বুলি কোৱা নাছিল, আপুনি নিজে বাতিল কৰিছে বুলি কৈছে আৰু যিহেতু প্ৰমাণ সহকাৰে তেওঁলোকে জনাইছে। সো আমি কিন্তু আশা কৰিছিলোঁ যে দেৱাশিষ আৰু সুকন্যা মানে এবছর শঙ্করদেবর আমি তেওঁলোকক লগ পাম বা আমি চাম, আর এখন ভাল নাটক আমি চাম বুলি। গতি আমারও গৌরব, লগতে আপনারও গৌরব আছিলে যে শঙ্করদেব থিয়েটারখন আপনি প্রযোজক, গতি যাওয়া বছর আপনি ভাল কামই করেছে, আমি ভাল লাগিছে আর এবছর তেওঁলোক থাকিব, দেৱাশিষ আৰু সুকন্যা থাকিব, গতি আমি আৰু এটা বেলেগ এটা ভাবিছিলোঁ। গতি এটা দেখিছো ভিতরা কন্ডিশন বহুত বেলেগ, গতি আপনি আমি ভালপা শিল্পীসলত যাতে কোনো ধরনের খেলা নেখেলে অনুরোধ জানাইছো, নহলে আমার দুঃখ লাগিব, নহলে আমি আমারও মন মরি যাব যে আমি আর টিকেট মানে পয়সা খরচ করে টিকেট নকরো আর নাটক নাচাও। যদি আমি দর্শক হিসাবে যদি আমি নাটক নাচাও তো আপনার থিয়েটারখন কেনে চলাব, আর বেলেগ একো নকও। এইটো ভিডিও মই খুব দুখেৰে জনাইছো, মোৰ এজন শিল্পী হয় যদিও থিয়েটাৰ কাম কৰা নাই, তথাপিতো আমি বুজি পাওঁ শিল্পী মানুহ, কিন্তু দৰ্শক হিচাপেহে মই কথাখিনি জনালোঁ যে আমি খুব ভাল পাওঁ শিল্পীসকলক, সেই শিল্পীসকলৰ লগত যাতে কোনো ধৰণৰ কোনো প্ৰযোজকে খেলা নেখেলে।